হেল্ল' ফ্ৰেণ্ড, কি খবৰ? সকলোৱে ভালনে? মোৰো ভালেই। আজি বহুত দিনে হ'ল ভিডিঅ' দিব পৰা নাই, আৰু সেইকাৰণে আজি অকণমান টাইম পাইছোঁ। সেইকাৰণে ভাবিলোঁ আজি এটা ৰেচিপি ভিডিঅ'কে দিম বুলি ভাবিলোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আজিৰ মোৰ এই ৰেচিপিটোত থাকিব চিকেনৰ লোকেল মুৰ্গীৰ বইল জালুকীয়া। মানে আপোনালোক বহুতেই হয়তো কুকাৰত গোটেই মুৰ্গীটো দি জালুক দি কেনে, মছলা চছলা দি কেনে, সকলোবিলাক আদা ৰচুন সকলোবিলাক দি কেনে, হুইচেল দি কেনে, কেইবাটাও হুইচেল দি কেনে খাই পাইছে, চুপ বনাই খাই পাইছে, আৰু বহুত শক্তিদায়ক হয়। বিশেষকৈ গা অসুখ হৈ থাকিলে যদি তেনেদৰে চুপ খাই বহুত ভাল হয়। কিন্তু আজি মই ভাবিছোঁ কুকাৰত নিদিওঁ বুলি ভাবিছোঁ, কেৰাহীতে বনাম বুলি ভাবিছোঁ। কেইবাদিনো মই কেৰাহীত বনাই খাই পাইছোঁ আৰু বহুত ভাল লাগে খাই, আৰু সেইকাৰণে আপোনালোকৰ লগতো মই চিম্পলকৈ অকণমান শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। তেনেহ'লে বলক দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ। এইফালে এয়া লোকেল মুৰ্গী অলপ লৈ লৈছোঁ, মই চিকেন লৈ লৈছোঁ। এইফালে নৰসিংহ পাত লৈছোঁ কেইখিলামান, মই এইফালে মান ধনিয়া লৈছোঁ, এইফালে লৈছোঁ ৰচুন লৈছোঁ, ৰচুন এটা লৈ লৈছোঁ মই ধুনীয়াকৈ, এইফালে আদা লৈছোঁ দেই। আদা হৈছে এফালে মন আদা হয়, বহুত ধুনীয়া গোন্ধ আছে আৰু ধুনীয়া পুৰণিও আছে মন আদাৰ, খাই ভাল লাগে বহুত। যিহেতু আজি ৰেচিপিটো মোৰ জালুকীয়া হ'ব, যদিও বইল বনাম, জালুকীয়া হ'ব সম্পূৰ্ণ। এয়া মই জালুক লৈ লৈছোঁ, জালুক অলপমান সৰহ হ'লে ভাল হ'ব, কাৰণ জালুকীয়া বুলি ক'লে অলপ পুৰিলে ভাল লাগে খাই। এনেদৰে মই চিম্পুলকৈ গোটেইখিনি বস্তু মই ৰেডি কৰি লৈছোঁ। আপোনালোকেও বনাবলৈ চেষ্টা কৰিব, যিহেতু সকলোৱে বনায়েই, তথাপিতো মই আৰম্ভণিৰ পৰা মই সকলোখিনি মইনো কেনেদৰে যোগাৰ কৰিছোঁ মই আপোনালোকক দেখুৱাইছোঁ ধুনীয়াকৈ। এয়া আকৌ মই দেখাই দিছোঁ, এয়া চিকেন, এতিয়া এয়া কেৰাহীখন মই প্ৰথমে অলপমান গৰম হ'বলৈ দিছোঁ, গৰম হৈছে আৰু এয়া মই পানী দি দিছোঁ। পানী অকণমান সৰহকৈ দিব লাগিব, মাংসখিনি চাই পানী পানীটো দিলে ভাল হ'ব, যিহেতু অকণমান সৰহ আছিলে মাংসখিনি, সেইকাৰণে মই পানী অকণমান সৰহকৈ দিছোঁ। এয়া ধুনীয়াকৈ উতল আহিছে আৰু দেই, ধুনীয়াকৈ উতল আহিছে, ধোঁৱাখিনিৰ কাৰণে স্পষ্ট হোৱা নাই, তথাপিতো মই দেখাইছোঁ আপোনালোকক। এয়া গৰম হৈছে আৰু পানীখিনি, এতিয়া ইয়াত মই মাংসখিনি দি দিছোঁ। বেছি ডাঙৰকৈ মই কটা নাই মাংসখিনি, যিহেতু ঘৰত খাবৰ কাৰণে আনিছিলে, কিন্তু মই আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিবৰ কাৰণে তাৰে অকণমান মাংস, অলপ মাংস মই থৈ দিছিলোঁ ৰেচিপিটোৰ কাৰণে। তেনেদৰে মই আজি আপোনালোকক ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ দেই। এয়া এনেদৰে অকণমান লৰাই দিছোঁ আৰু এতিয়া ধুনীয়াকৈ উতল আহিবৰ কাৰণে মই ঢাকনাখন অলপ দেৰি কাৰণে লগাই দিম। এয়া ধুনীয়াকৈ উতল আহিছে, দেখিছেনে বাৰু, ধুনীয়াকৈ তেল ওলাইছে মাংসখিনিৰ পৰা। এতিয়া মই এয়া ৰচুনখিনি অলপমান মই চকলিয়াই লৈছিলোঁ আৰু আদাখিনিও অকণমান চকলিয়াই লৈছিলোঁ, দি দিছোঁ, আৰু লগতে মই অলপ আদা মই এনেদৰে পিচি ৰাখিছিলোঁ, সেই পিচি ৰখা আদাখিনিও মই লগতে দি দিছোঁ এতিয়া, যিহেতু ধুনীয়াকৈ উতল আহিছে। এয়া ধুনীয়াকৈ উতলি আছে, চাওকচোন। আপোনালোকে নিজৰ ইচ্ছামতে আপোনালোকে নিমখটো দিব, মাংসখিনি চাই পানী, মাংসখিনি ধুনীয়াকৈ চাই পানীহে আপোনালোকে নিমখটো দিব দেই, বেছি নিমখ হ'লেও বেয়া হ'ব। এয়া ধুনীয়াকৈ অকণমান আপোনালোকে লৰাই দিব যাতে নিমখটো ধুনীয়াকৈ মিহলি হৈ যায় মাংসখিনিৰ লগতে, এনেদৰে অকণমান লৰাই দিব আপোনালোকে। আকৌ পুনৰ অলপ সময়ৰ কাৰণে ধুনীয়াকৈ সিজিবৰ কাৰণে ঢাকনাখন মই পুনৰ লগাই দিছোঁ। এয়া চাওকচোন, ধুনীয়াকৈ উতল আহিছে আৰু মাংসখিনিৰ পৰা পানীটো এৰিছে দেই। এতিয়া মই এয়া জালুকখিনি মই দি দিম, এয়া জালুকখিনি মই দি দিছোঁ। জালুক আপোনালোকে অলপমান সৰহকৈ দিব দেই, কাৰণ যিমানে পুৰিব সিমানে খাই ভাল লাগিব চুপকণ, আৰু এনেদৰে অকণমান আপোনালোকে লৰাই থাকিব
আলু সরু সরু আলু এটাও মই ইয়াতে ফালি দিলো দেই অকণমান যাতে চুপকণ অকণমান যাতে ডাঠ হয় সেইকাৰণে মই আলুৱে সৰু আলু এটা দি দিছিলোঁ আৰু পুনৰ ঢাকনাখন মই লগাই দিছোঁ এয়া চাওকচোন কিমান ধুনীয়াকৈ উতলি আছে ঢাকনৰ ফাঁকেদিয়ে দেখিছেনে বাৰু ধুনীয়াকৈ উতলি আছে আৰু ধুনীয়া এটা গোন্ধ আহিছে দেই সঁচাকৈ বহুত টেষ্টি হৈছে বুলি ভাবিছোঁ এয়া চাওকচোন কিমান ধুনীয়াকৈ উতলি আছে আৰু দেখিছেনে কালাৰটো বহুত ধুনীয়া আহিছে এয়া বহুত ধুনীয়া হৈছে মই অকণমান লৰাই দিছোঁ এয়া চাওক কিমান ধুনীয়া কালাৰ এটা আহিছে ভাল লাগিছে দেখি আৰু টেষ্টি হ'ব বুলি ভাবিছোঁ একদম লোভ লাগি গৈছে দেই এয়া নৰসিংহ পাতখিনি মই ধুনীয়াকৈ ওপৰত দি দিছোঁ যাতে ধুনীয়া এটা গোন্ধ আহে আৰু নৰসিংহৰ পাতৰ সোৱাদটো যাতে মাংসৰ মাজত সোমাই যায় এয়া দি দিছোঁ মই আৰু অলপ সময়ৰ কাৰণে ঢাকনাখন মই লগাই দিম এয়া চাওক কিমান ধুনীয়া বহুত ধুনীয়া হয় গোন্ধটো বহুত ধুনীয়া আহিছে যিহেতু নৰসিংহ পাতৰ গোন্ধটো ভাল লাগে আৰু য'তেই নিদিয়ক লাগে আপুনি চবতে মিলি যায় নৰসিংহ পাতটো এয়া অকণমান মই লৰাই দিছোঁ আপোনালোকে এনেদৰে অকণমান লৰাই দিব সঁচাকৈ বহুত ধুনীয়া হৈছে দেই চাওকচোন চুপ বুলি ক'লে চুপৰ যিটো কালাৰ সঁচাকৈ বহুত ধুনীয়া আহিছে চুপৰ কালাৰটো এনেকুৱাই হয় এতিয়া মই ইয়াক যিখিনি মই মান ধুনীয়া কাটি ৰাখিছিলোঁ সেইখিনি মই ধুনীয়াকৈ দি দিছোঁ ওপৰতে ধুনীয়াকৈ দি দিছোঁ আৰু অকণমান লৰাই দিছোঁ এতিয়া মই পুনৰ অলপ সময়ৰ কাৰণে ঢাকনাখন পুনৰ মই লগাই দিম যাতে গোন্ধটো ধুনীয়া আহে আৰু গোন্ধটো চুপখিনিৰ লগত মিলি যায় চাওক এয়া ফাইনেলি ৰেডি হৈ গৈছে আৰু খাবলৈও বহুত টেষ্টি হৈছিলে দেই মই খোৱাৰ আগতে আমালৈহে ৰেডি কৰি লৈছিলোঁ আৰু এয়া অকণমান মই ভিডিঅ' কৰি ৰাখিছিলোঁ দেখাবৰ কাৰণে আপোনালোকক সঁচাকৈ আপোনালোকে আজি মই যিদৰে বনালোঁ আপোনালোকেও তামোকেও বহুত ভালদৰেই বনাব জানে সকলোৱে জানে নিজৰ নিজৰ আইডিয়া লগাই লগাই সকলোৱে বনাব জানে তথাপিতো আজি মোৰ এই আইডিয়াটো লগাই অকণমান আপোনালোকে ট্ৰাই কৰি চাবচোন নিশ্চয় ভাল পাব বুলি মই আশা ৰাখিলোঁ ৰাখিব থাকিলে কাৰণ আমাৰ সপৰিয়ালে খাই আমি বহুত তৃপ্তি পালোঁ সেইকাৰণে আপোনালোকে এনেদৰে বনাই চাবচোন